GMCSত সক্ৰিয় শিশু চুৰি চক্ৰ গুজুক পালে বেবি ওয়ার্ডৰ পৰা অন্তৰধান হয় শিশু দুই মহিলা আৰক্ষীৰ জালত পৰাৰ পাছতেই আহিছে ভয়ংকৰ তথ্য GMCSত এতিয়া চলিছে গভাই চুৰৰ তিঘিল ঘিলনি গুজুক পালে ৰোগী অথবা ৰোগীৰ আত্মীয়ৰ পৰা চুৰি কৰি নিয়ে বিভিন্ন হা সামগ্ৰী সমান্তৰালভাৱে বৃহৎ চক্ৰটোৱে নিতৌ চকু দিয়ে নৱজাতকৰ ওপৰত কিন্তু বুধবাৰে এই চক্ৰটোৰ দুই মহিলা জালত পৰিল ভঙাগড় আৰক্ষীৰ তেজপুৰৰ এগৰাকী মহিলাৰ পৰা সদ্যজাত সন্তানক চুৰি কৰিবলৈ চেষ্টা কৰোঁতেই হাতে লোটে ধৰা পৰে দুই মহিলা প্ৰমিলা ডেকা আৰু বিজিতা দাস নামৰ দুই মহিলাৰ বিৰুদ্ধে ভঙাগড় থানাত এজাহাৰ দাখিল কৰে GMCS কৰ্তৃপক্ষই এই এজাহাৰৰ ভিত্তিতে দুই মহিলাক জেৰা চলাই আছে আৰক্ষীয়ে প্ৰশ্ন উঠিছে GMCSৰ বেবি কেয়াৰ ৰুমত কেনেদৰে অবাধ গতিত ঘূৰি ফুৰিছিল দুই মহিলাই এই সমগ্ৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে অধীক্ষক অভিজিৎ শৰ্মাই মানুহ দুজনী প্ৰমিলা ডেকা আৰু জিতা দাস এই দুজন অকণমান গাইনী হেয়াত ঘূৰি আছিল আমাৰ প্ৰাইভেট ছিকিউৰিটিয়ে চাই আছিল আৰু আমাৰ হোমগাৰ্ডো অবজাৰ্ভ কৰি আছিল শুনিলে কনভাৰ্চেশ্যন তাহাঁতে কিবা 5,000 টকাত বাচ্চা এটা কিনা কথা ওলালে আমি ইমিডিয়েটলি তেখেতক ধৰি পেলাই পুলিচত FIR এটা দি পেলাই এৰেষ্ট কৰাই দিছো ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰি সোধা পোছা কৰি থকা বুলি DCP সুধাকৰ সিঙে জনোৱাৰ লগতে পূৰ্বে GMCSৰ পৰা অপহৃত প্ৰিয়ম কলিতাৰ নিৰ্দেশ সন্দৰ্ভতো দুই মহিলাক সোধা পোছা কৰিছে আৰক্ষীয়ে প্ৰিটেণ্ডেণ্ট GMCSে এটা এজাহাৰ দিছে আৰু দুজনী মাইকী মানুহ তেওঁলোকে ধৰি দিছে আৰু ভাঙাগড় থানাত দুজনী মহিলাৰ বিৰুদ্ধে এটা কেছ ৰুজু কৰা হৈছে কেছ নম্বৰ হ'ল 216/22 আণ্ডাৰ ছেকশ্যন 366A 370A আৰু 34 IPC আজি তেওঁলোকক কোৰ্টত প্ৰেৰণ কৰা হ'ব আৰু ৰিমাণ্ডত আনিবলৈ মই অচিক জনাইছোঁ যে আমি আগৰ যিটো কেছ হৈছিলে এটা বাচ্চা হেৰাইছিল সেইটো কেছতো তেওঁলোকক আমি সোধপোছ কৰিব পাৰোঁ প্ৰশ্ন হয় কিয় বৃদ্ধি পাইছে GMCSত চুৰিৰ ঘটনা কাৰ বাবে GMCSত বাৰে বাৰে সংঘটিত হৈছে এনেবোৰ ঘটনা আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব এই ঘটনাৰ প্ৰকৃত ৰহস্য ব্যুৰো ৰিপৰ্ট দ্য নিউজ প্লাছ We are proud to introduce Evok Furniture House by Hindware to Guwahati at Kishni Plaza, Ulubari. It is 12 years old home furniture and home decor brand. Raining offers are going on, so hurry up to visit our store. Contact details are given on screen.